হেৰি বিৰাম কৰ্তা হওঁ। গুড লাক টু এভৰিবডি। গ্ৰীণ টেক এডভেঞ্চাৰৰ উদ্যোগত তথা বৰলনি টুৰিজিমৰ সহযোগত আমি তৃতীয়বাৰৰ কাৰণে আয়োজন কৰিছোঁ বৰ্ণদী ৰাইডাৰ্ছ মিট 2023। আমাৰ এইখন খেল আজি 30 এপ্ৰিলত অনুষ্ঠিত হৈছে বগামাটিত, আৰু আমাক সহযোগ কৰিছে বগামাটি ইক' টুৰিজিম ডেভেলপমেণ্ট ছ'চাইটি, টিম ইনফেক্টেড, স্থান ইনফেক্টেড আৰু টিম পাৱাৰে। বহু সংখ্যক দৰ্শকে আজি খেলখন উপভোগ কৰিছে। আমাৰ BTCৰ মাননীয় EM ধৰ্মনাৰায়ণ দাসডাঙৰীয়াই ৰাতিপুৱা প্লে অফ কৰিছে আৰু এতিয়া আমাৰ খেল চলি আছে। আমি এক গঠনমূলক কাৰ্যসূচীৰ জৰিয়তে আমি এই বৰ্ণদী ৰাইডাৰ্ছ মিট পাতিছোঁ, য'ত আমাৰ যুৱচামে যে ৰাইডিঙৰ প্ৰতি এটা আকৰ্ষণ থাকে, সেই ৰাইডিঙক কেনেকৈ কলাত্মকভাৱে কেনেকৈ চেলেঞ্জ হিচাপে লৈ নিজৰ নামটো তথা নিজৰ ৰাজ্যখন আগবাঢ়ি যাব পাৰে তেনেকুৱা এটা সুবিধা আৰু প্ৰচাৰৰ কাৰণে আমি এই অনুষ্ঠানটো আয়োজন কৰিছোঁ। লগতে আৰু এটা কথা ক'ব বিচাৰিছোঁ, বগামাটি অসমৰ ভিতৰতে এটা জনপ্ৰিয় পৰ্যটনথলী। আমি গ্ৰীণ টেক এডভেঞ্চাৰে বহু বছৰ ধৰি ইয়াতে বিভিন্ন কাৰ্যসূচীৰ জৰিয়তে বগামাটিক অসম তথা ভাৰতৰ বিভিন্ন ভাৰতত ইয়াৰ প্ৰসাৰ আৰু তথা প্ৰচাৰৰ কাৰণে আমি কাৰ্যসূচী হাতত লৈছোঁ। তাৰে অংশ হিচাপে আমি 3 বছৰ ধৰি বৰ্ণদী ৰাইডাৰ্ছ মিট আমি আয়োজন কৰি আহিছোঁ। গ্ৰীণ টেক এডভেঞ্চাৰৰ উদ্যোগত তথা বৰলনি টুৰিজিমৰ সহযোগত আমি তৃতীয়বাৰৰ কাৰণে আয়োজন কৰিছোঁ বৰ্ণদী ৰাইডাৰ্ছ মিট 2023। আমাৰ এইখন খেল আজি 30 এপ্ৰিলত অনুষ্ঠিত হৈছে বগামাটিত, আৰু আমাক সহযোগ কৰিছে বগামাটি ইক' টুৰিজিম ডেভেলপমেণ্ট ছ'চাইটি, টিম ইনফেক্টেড, স্থান ইনফেক্টেড আৰু টিম পাৱাৰে। বহু সংখ্যক দৰ্শকে আজি খেলখন উপভোগ কৰিছে। আমাৰ BTCৰ মাননীয় EM ধৰ্মনাৰায়ণ দাসডাঙৰীয়াই ৰাতিপুৱা প্লে অফ কৰিছে আৰু এতিয়া আমাৰ খেল চলি আছে। আমি এক গঠনমূলক কাৰ্যসূচীৰ জৰিয়তে আমি এই বৰ্ণদী ৰাইডাৰ্ছ মিট পাতিছোঁ, য'ত আমাৰ যুৱচামে যে ৰাইডিঙৰ প্ৰতি এটা আকৰ্ষণ থাকে, সেই ৰাইডিঙক কেনেকৈ কলাত্মকভাৱে কেনেকৈ চেলেঞ্জ হিচাপে লৈ নিজৰ নামটো তথা নিজৰ ৰাজ্যখন আগবাঢ়ি যাব পাৰে তেনেকুৱা এটা সুবিধা আৰু প্ৰচাৰৰ কাৰণে আমি এই অনুষ্ঠানটো আয়োজন কৰিছোঁ। লগতে আৰু এটা কথা ক'ব বিচাৰিছোঁ, বগামাটি অসমৰ ভিতৰতে এটা জনপ্ৰিয় পৰ্যটনথলী। আমি গ্ৰীণ টেক এডভেঞ্চাৰে বহু বছৰ ধৰি ইয়াতে বিভিন্ন কাৰ্যসূচীৰ জৰিয়তে বগামাটিক অসম তথা ভাৰতৰ বিভিন্ন ভাৰতত ইয়াৰ প্ৰসাৰ আৰু তথা প্ৰচাৰৰ কাৰণে আমি কাৰ্যসূচী হাতত লৈছোঁ। তাৰে অংশ হিচাপে আমি 3 বছৰ ধৰি বৰ্ণদী ৰাইডাৰ্ছ মিট আমি আয়োজন কৰি আহিছোঁ।